নমস্কাৰ প্ৰিয় দৰ্শক সকলকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক আজিৰ দিনটোত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভাত ভাষণ প্ৰদান কৰি বহুকেইটা গুৰুত্বপূৰ্ণ বিশেষকৈ মাটি কিনা বেচাৰ ক্ষেত্ৰত মাটি ক্ৰয় বিক্ৰয় কৰাৰ ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বহুকেইটা গুৰুত্বপূৰ্ণ নতুন নিয়ম বা নতুন কেইখনমান আইন অনাৰ পোষকতা কৰিলে শীঘ্ৰে অনা হ'ব কেতিয়া অনা হ'ব সেই বিষয়ৰ স্পষ্টতাত নাথাকিলেও কিন্তু তেওঁ বহুকেইখন নতুন আইন অন্ততঃ মাটি কেঁচা কিনা বেচাৰ ক্ষেত্ৰত অনাৰ তেওঁ আগ্ৰহ প্ৰকাশ কৰিলে বা তেনেধৰণৰ পৰিকল্পনা চৰকাৰে কৰিছে বুলি তেওঁ ক'লে আৰু সেইকেইখন আইন যদি সঁচাকৈ গৃহীত হয় বা সেইকেইটা কথা যিকেইটা কথাত মুখ্যমন্ত্ৰীগৰাকীয়ে গুৰুত্ব দিছে আইনলৈ ৰূপান্তৰ হয় অসমত এক ঐতিহাসিক বুলিয়েই ক'ব লাগিব অসমত এক নতুন ব্যৱস্থাৰ নতুন যুগৰ সূচনা হ'ব প্ৰিয় দৰ্শক আমি সকলোৱে জানো কণ্ডল বা যুদ্ধ সদায় মাটিৰ কাৰণে লাগে মাটি সকলোকে লাগে উদাহৰণস্বৰূপে অসমলৈ পূৰ্ববংগৰ পৰা প্ৰব্ৰজন হৈছিলে অসমত মাটি আছিল কাৰণে চি এছ মুলানে 1931 চনত চি এছ মুলান আছিলে চেঞ্চাছ ছুপাৰিণ্টেণ্ডেণ্ট অসমৰ 1931 চনত তেওঁ কৈছিলে চি এছ মালানে কৈছিলে অসমত খালী মাটি থকাৰ কাৰণে মৈমনসিঙীয়া লোকসকল আহিছিল আৰু মৈমনসিঙীয়াৰ ক্ষেত্ৰত চি এছ মালানে কৈছিলে য'ত খালী মাটি তাত মৈমনসিঙীয়া য'ত শৱদেহ তাত যেনেকৈ শগুণ ঠিক তেনেধৰণে য'ত খালী মাটি তাত মৈমনসিঙীয়া এই কথা চি এছ মালানে কৈছিল যি কি নহওক মাটিৰ কাৰণেই সকলো হয় মাটিৰ কাৰণেই মহাভাৰতৰ যুদ্ধ মাটিৰ কাৰণেই বিভিন্ন সংঘাতৰ সূত্ৰপাত হৈ সেই যুদ্ধসমূহ ডাঙৰ হৈ চিভিল ৱাৰলৈ ৰূপান্তৰ হয় দুখন দেশে মাটিৰ কাৰণে যুদ্ধ কৰে গতিকে মাটিয়েই সকলো মাটিয়ে সৰ্বস্ব আৰু মাটিৰ ক্ষেত্ৰত বিশেষকৈ মাটি ক্ৰয় কৰা কিনা বেচা বা মাটি এজনৰ প্ৰাণজনলৈ হস্তান্তৰ কৰাৰ ক্ষেত্ৰত এক যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰাৰ পোষকতা মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গতিকে এতিয়া আমি মন কৰিব তেওঁ কি বিচাৰিছে তেওঁ কি কৈছে তেওঁ কৈছে অবিভক্ত গোৱালপাৰা জিলাৰ কথা কৈছে যি অবিভক্ত গোৱালপাৰা জিলাত বহুকেইখন বৰ্তমানৰ জিলা সোমাই আছে কোকৰাঝাৰ ধুবুৰী গোৱালপাৰা গোৱালপাৰা আদি জিলা অবিভক্ত গোৱালপাৰাত সোমাই আছে পূৰ্বতে এইখন গোৱালপাৰা জিলাই আছিল কালক্ৰমত ভাগ হৈ ধুবুৰী হ'ল কোকৰাঝাৰ হ'ল বঙাইগাঁও হ'ল গোৱালপাৰা হ'ল এই চাৰিখন জিলা হ'ল গতিকে অবিভক্ত গোৱালপাৰা জিলাত তেওঁ কৈছে যিসকল মূলতঃ কোচ ৰাজবংশী লোকসকল আছে তেওঁলোকৰ পৰা মাটি এটা বিশেষ সম্প্ৰদায় মূলতঃ তেওঁ পূৰ্ববংগীয় মুছলমানসকলৰ কথা কৈছে পূৰ্ববংগীয় মুছলমানসকলৰ পৰা মাটি কাঢ়ি নিছে বা মাটি তেওঁলোকে কোচ ৰাজবংশীৰ পৰা ক্ৰয় কৰি নিজৰ কৰিছে সেইবোৰ মাটি গতিকে অবিভক্ত গোৱালপাৰা জিলাত যি মাটি OBC অন্যান্য পিছপৰা শ্ৰেণী SC আৰু ST লোকৰ হাতত আছে সেই মাটি তেওঁলোকে বিশেষ সম্প্ৰদায়ক বিক্ৰী কৰিব নোৱাৰিব এনেধৰণৰ আইন অনাৰ পোষকতা মুখ্যমন্ত্ৰীয়ে কৰিছে আইনখন কেনেকৈ আনিব আইনৰ বিধেয়কসমূহ কি হ'ব আইনখন এখন ধৰ্মনিৰপেক্ষ এক প্ৰণালী যিহেতু ভাৰতৰ সংবিধানত উল্লেখ আছে ভাৰতবৰ্ষ ধৰ্মনিৰপেক্ষ এখন দেশ গতিকে সেই সংবিধানৰ ধৰ্মনিৰপেক্ষ বৈশিষ্ট্যক বাহাল ৰাখি কি ফাউণ্ডেশ্যনৰ ভিত্তিত বা কি যুক্তিসমূহ কেনেদৰে প্ৰদৰ্শন কৰি অসম চৰকাৰে অবিভক্ত গোৱালপাৰা জিলাত মাটি কিনা বেচা কৰাৰ ক্ষেত্ৰত এই নতুন আইনখন আহে সেয়া হ'ব লক্ষণীয় মুখ্যমন্ত্ৰীয়ে কি কৈছিলে পুনৰ কৈছোঁ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে আনডিভাইডেড গোৱালপাৰা জিলাত কোচ ৰাজবংশী লোকসকলৰ ভূমিৰ অধিকাৰ লাহে লাহে কমি গৈছে তেওঁলোকৰ যি মাটি তেওঁলোকৰ হাতত যি মাটি আছিল যুগ যুগ ধৰি সেই মাটি বিশেষ সম্প্ৰদায়ৰ লোকৰ হাতলৈ গৈছে পূৰ্ববংগীয় মুছলমানৰ কথা তেওঁ ক'ব বিচাৰিছে গতিকে যি থাকি গ'ল যিখিনি মাটি এতিয়াও যিখিনি মাটিৰ মালিক এতিয়াও হৈ আছে OBC SC আৰু বিশেষ পিছপৰা শ্ৰেণীৰ লোকসকল অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ লোকসকলৰ হাতত যিখিনি মাটি আছে সেই মাটি বিশেষ সম্প্ৰদায়লৈ বিক্ৰী কৰিব নোৱাৰিব প্ৰথম নিয়ম তেওঁ আজি কৈছে তাৰপিছত তেওঁ কৈছে বটদ্ৰৱা মাজুলী আৰু বৰপেটা এই তিনি স্থানত বাহিৰৰ লোকে মাটি ক্ৰয় কৰিব নোৱাৰিব কাৰণ সেই তিনি স্থান হৈছে আধ্যাত্মিক স্থান ধৰ্মীয় স্থান বৰপেটা মাজুলী বটদ্ৰৱা শংকৰদেৱৰ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান মাজুলী সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ বৰপেটা সত্ৰৰ এক প্ৰকাৰ প্ৰাণকেন্দ্ৰ বুলি ক'ব লাগিব বা বৈষ্ণৱ ধৰ্ম প্ৰাণকেন্দ্ৰ গতিকে এই তিনিওটা স্থান আধ্যাত্মিক হোৱাৰ লগতে
অসম বুৰঞ্জীত অন্যতম স্থান আছে এই তিনিওটা, এই তিনি অন্যতম এক স্থান আছে এই তিনিওটা জেগাৰ। গতিকে এই তিনিওটা জেগাৰ ক্ষেত্ৰত মাটি ক্ৰয় বিক্ৰয়ৰ সন্দৰ্ভত বিশেষ কিছুমান নিয়ম থাকিব। বাহিৰৰ লোকে এইবোৰ স্থানত মাটি ক্ৰয় বিক্ৰয় কৰিব, বাহিৰৰ লোকক বাহিৰৰ লোকে এই স্থানলৈ আহি মাটি কিনিব নোৱাৰিব। গতিকে ইও এক যুগান্তকাৰী পদক্ষেপ হ'ব। গতিকে দুটা নিয়মৰ কথা তেওঁ ক'লে, এটা আনডিভাইডেড গোৱালপাৰাৰ, বিশেষকৈ সেই প্ৰক্ৰিয়াৰ যোগেদি কোচ ৰাজবংশীসকল লাভান্বিত হোৱাৰ অৱকাশ আছে। যদি আনডিভাইডেড গোৱালপাৰাত কোচ ৰাজবংশীসকলে যদি মাটি বিক্ৰী কৰাৰ ক্ষেত্ৰত বা কোচ ৰাজবংশীসকলৰ হাতত যাতে মাটিসমূহ থাকে সেয়া নিশ্চিত কৰিবলৈ যদি এখন আইন আনে, কোচ ৰাজবংশী লোকসকল লাভান্বিত হ'ব বুলি বিভিন্নজনে ক'ব বিচাৰে। কিন্তু আন এটা বিষয় আছে, কোচ ৰাজবংশীসকল কেৱল আনডিভাইডেড গোৱালপাৰাতে নাই, কোচ ৰাজবংশী লোকসকল বড়োলেণ্ডতো আছে। বড়োলেণ্ডখন প্ৰটেক্টেড আণ্ডাৰ ছিক্স চিডুল অফ দি কনষ্টিটিউচন, সংবিধানৰ ষষ্ঠ অনুসূচীৰ যোগেদি বড়োলেণ্ড প্ৰটেক্টেড, অৰ্থাৎ সংবিধানৰ অনুচ্ছেদ 242ৰ উপদফা 2 আৰু 275ৰ উপদফা 1ৰ যোগেদি প্ৰটেক্টেড, সংৰক্ষিত হৈ আছে বড়োলেণ্ড টেৰিটৰি, BTC বা BTAD এৰিয়া। BTAD এৰিয়াত বিশেষকৈ BTD বড়োলেণ্ড গঠন কৰা হৈছে, বিশেষকৈ সেই বড়োসকলৰ কাৰণে সেই যি স্থান, সেই স্থান সংৰক্ষণ কৰাৰ দিশত বড়োলেণ্ড গঠন কৰা হৈছিল। গতিকে বড়োলেণ্ডতো কিন্তু তেনেধৰণৰ সামাজিক সংঘাত কোচ ৰাজবংশী আৰু বড়োসকলৰ মাজত দেখা যায়। বড়োলেণ্ড গঠন কৰাৰ পিছত কোচ ৰাজবংশীসকল বঞ্চিত হোৱা পৰিলক্ষিত হৈছে, কাৰণ কোচ ৰাজবংশীসকলৰ যি জনজাতীয় মৰ্যাদা, সেই মৰ্যাদাও তেওঁলোকৰ নাই। গতিকে সেই মৰ্যাদা তেওঁলোকৰ নাই কাৰণে আজিৰ তাৰিখত কোচ ৰাজবংশী কিমান আছে অসমত, বা বড়োলেণ্ডত কিমান আছে, বা আনডিভাইডেড অবিভক্ত গোৱালপাৰাত কিমান আছে, সেই তথ্য আমাৰ হাতত নাই। কেৱল মুখ্যমন্ত্ৰীৰ ভাষাত বিশেষ সম্প্ৰদায়ৰ লোকেই কেৱল কোচ ৰাজবংশীসকলক শোষণ কৰিছে বা নিষ্পেষণ কৰিছে, বা কোচ ৰাজবংশীসকল শোষণৰ বলি হৈছে কেৱল বিশেষ সম্প্ৰদায়ৰ লোকৰ পৰা, এই কথা মুখ্যমন্ত্ৰীয়ে কৈছে বিশেষকৈ আনডিভাইডেড গোৱালপাৰাত। কিন্তু বড়োলেণ্ডতো কোচ ৰাজবংশী আৰু বড়োৰ মাজত তেনেধৰণৰ সামাজিক সংঘাত দেখা পোৱা যায়। গতিকে সেই বিষয়টো এড্ৰেছ কৰাৰ দাবী বিভিন্ন সময়ত কোচ ৰাজবংশীসকলে কৰি থাকে। গতিকে আমি গম পালোঁ আনডিভাইডেড গোৱালপাৰাৰ ক্ষেত্ৰত যি নতুন নিয়ম, সেই নিয়মৰ বিষয়ে। বৰপেটা বটদ্ৰৱাত আন এক নিয়ম আনিব বিচাৰিছে, সেই বিষয়ে ক'লোঁ। তাৰ সমান্তৰালকৈ চাকৰিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে বিচাৰে অসমত জন্মগ্ৰহণ কৰা লোকেহে অসমত চাকৰি পাব লাগে, অসমত জন্মগ্ৰহণ কৰা লোকেহে অসমত চাকৰি পাব লাগে। অৰ্থাৎ তেওঁ বিস্তাৰিতভাৱেও যদি কোৱাও নাই, অসমৰ ডমিচাইল হ'ব লাগিব, অসমত জন্ম হ'লেহে, ডমিচাইল হ'লেহে অসমত চাকৰি পোৱাৰ পোষকতা মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে। কেতিয়া কি ধৰণৰ আইন আনি পেলাই অসমত সেই নিয়ম প্ৰযোজ্য কৰে সেয়া লক্ষণীয় হ'ব। ভাৰতৰ সংবিধানে কিন্তু ভাৰতৰ প্ৰতিগৰাকী ব্যক্তিক ভাৰতৰ প্ৰতিটো স্থানত চাকৰি কৰাৰ অনুমতি প্ৰদান কৰে। মূলতঃ অনুচ্ছেদ 16 চাকৰিৰ ক্ষেত্ৰত যাতে কোনো এজন ব্যক্তি বৈষম্যৰ বলি নহয় সেই কথা নিশ্চিত কৰে। কোনো এজন ব্যক্তিয়ে তেওঁৰ ধৰ্ম, জাতি, উপজাতি, ভাষা আৰু জন্মৰ স্থানৰ কাৰণে যদি চাকৰিত বৈষম্য, যাতে চাকৰিৰ পোৱাৰ ক্ষেত্ৰত বৈষম্যৰ বলি নহয় সেই কথা নিশ্চিত কৰে অনুচ্ছেদ 16। কিন্তু অনুচ্ছেদ 16 উপদফা 4 আকৌ ইণ্টেলিজিবল ডিফাৰেঞ্চিয়াৰ নীতি ব্যৱহাৰ কৰি অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ ব্যৱস্থা অন্তৰ্ভুক্ত কৰা হৈছে। যিহেতু আৰ্টিকল 19 সমাজত সমতা স্থাপনৰ কথা কয়, ইকুৱেলিটিৰ কথা কয়, গতিকে ইকুৱেলিটি আনিবলৈ 19 সংশোধনী ঘটাই অতিৰিক্ত এটা দফা 4 সংযোজন ঘটাই SC/ST প্ৰভিজন অনা হৈছিল। অৰ্থাৎ যিসকল লোক সমাজত পিছ পৰি আছিল তেওঁলোকক বিশেষ সুবিধা কিছুমান প্ৰদান কৰা যাওক, যাতে সেই বিশেষ সুবিধা উচ্চ শিক্ষা আৰু চাকৰিত তেওঁলোকে লাভ কৰি সমাজৰ মূলসুঁতিৰ অংশ হ'ব পাৰে। এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে চাকৰিৰ ক্ষেত্ৰত অসমত জন্ম হোৱা লোকেহে অসমত চাকৰি পাব লাগে, কথাটো ক'লে কেনেকৈ অনা হ'ব, আইন কি হ'ব, সেই আইন সংবিধানৰ পৰিপন্থী হ'ব নেকি? অসমৰ লোকে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত চাকৰি কৰি আছে, গতিকে ভাৰতবৰ্ষৰ বাহিৰৰ লোকে অসমত চাকৰি কৰিব নোৱাৰাৰ ব্যৱস্থা, প্ৰতিবন্ধকতা তেওঁ কেনেকৈ আনিব সেয়াও লক্ষণীয় হ'ব অনাগত সময়ত। আজি তেওঁ পোষকতা কৰিছে, আনিব কেনেকৈ, কালিলৈ এই বাতৰিয়ে শিৰোনাম দখল কৰিব, কিন্তু এক্সিকিউট কেনেকৈ কৰা হ'ব সেই বিষয়ত বিস্তাৰিতভাৱে মুখ্যমন্ত্ৰীজনে কোৱা নাই, বা আজিৰ ভাষণটো তেওঁ সেইখিনি কোৱাৰ অৱকাশো নাছিল। অনাগত সময়ত সেইখিনি কথা গম পোৱা যাব। তাৰপিছত থলুৱা মানুহক মাটি বিক্ৰী কৰিব লাগিব, সেই সন্দৰ্ভতো কিছু নিয়ম অনাৰ পোষকতা মুখ্যমন্ত্ৰীয়ে কৰিছে।
বিশেষকৈ ট্ৰাইবেল বিল্টেন ব্লকৰ বাহিৰৰ যিসমূহ জনজাতীয় লোক যিসমূহ লোক ট্ৰাইবেল বিল্টেন ব্লক বা হস্ত অনুসূচীৰ বাহিৰত আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰিবলৈ মাইক্ৰ' ট্ৰাইবেল বিল্ট আৰু ব্লকৰ এক ব্যৱস্থাৰ পোষকতা মুখ্যমন্ত্ৰীয়ে কৰিছে গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে বহু কথাই কৈছে তাৰ সমান্তৰালকৈ মাটি বেচা কিনাৰ ক্ষেত্ৰত এক নতুন আইনৰ নতুন নিয়মৰ পোষকতা কৰিছে তেওঁ কৈছে হিন্দুসকলে যদি মাটি মুছলমানক বিক্ৰী কৰিব বিচাৰে বিক্ৰী কৰাৰ পূৰ্বে তেওঁৰ অনুমতি ল'ব লাগিব তেওঁৰ অনুমতি নোলোৱাকৈ হিন্দুৱে মুছলমানক মাটি বিক্ৰী কৰিব নোৱাৰিব আৰু অনুৰূপ ধৰণে মুছলমানেও হিন্দুক মাটি বিক্ৰী কৰিবলৈ হ'লে সেই তেনেধৰণৰ NOC মুখ্যমন্ত্ৰীৰ পৰা ল'ব লাগিব এনেধৰণৰ নিয়মৰ পোষকতা তেওঁ কৰিছে ইয়াৰ মাজতে মই ক'ব বিচাৰিম যোৱা মাৰ্চ মাহত ইলেকশ্যনৰ আগতে এখন নটিফিকেশ্যন চিফ ছেক্ৰেটাৰীয়ে নটিফিকেশ্যন এখন জাৰি কৰিছিলে চিফ ছেক্ৰেটাৰীৰ মুখ্য সচিবৰ পৰা এখন জাননী আহিছিল ডি চি বোৰলৈ আহিছিল জাননীখন ডেপুটি কমিশ্যনাৰবোৰলৈ আহিছিলে জিলা উপায়ুক্তসকললৈ আহিছিল আৰু তেওঁলোকক নিৰ্দেশ দিয়া হৈছিল যদিহে মাটি কোনোবা এজন লোকে আন ধৰ্মৰ এজন লোকক মাটি বিক্ৰী কৰিব বিচাৰে সেই তাৰ অনুমতি বা NOC দিব নালাগে অৰ্থাৎ তিনিমাহৰ কাৰণে এটা নিয়ম উলিওৱা হৈছিলে আন ধৰ্মৰ লোকক কোনো ব্যক্তিয়ে যদি মাটি বেচিব বিচাৰিছে তেওঁক NOC দিব নালাগে অৰ্থাৎ তেওঁক মাটি বেচাৰ অনুমতিটো ডেপুটি জিলা উপায়ুক্তগৰাকীয়ে দিব নালাগে আন ধৰ্মৰ লোকক মাটি বিক্ৰী কৰিব বিচাৰিলে NOC দিব নালাগে কিয় কৰা হৈছিল যুক্তি দিয়া হৈছিলে চৰকাৰৰ হাতত কিছু তথ্য আহি পৰিছে চৰকাৰী চোৰাংচোৱা সংস্থাৰ পৰা অসমৰ বিভিন্ন জেগাত তেনেকৈ এক বিশেষ সম্প্ৰদায়ৰ লোকে মাটি দখলৰ কুচকাৱা চলাই আছে বা ষড়যন্ত্ৰত লিপ্ত হৈছে গতিকে যাতে অবৈধভাৱে বিশেষ কিছু সম্প্ৰদায়ৰ লোকে মাটি কাঢ়ি ল'ব নোৱাৰে তাৰ কাৰণে সেই হস্ৰকালীন এক জাননী মুখ্য সচিবৰ কাৰ্যালয়ৰ পৰা দিয়া হৈছিল বুলি কোৱা হৈছিল ইয়াত পুনৰ মুখ্যমন্ত্ৰীয়ে পুনৰ আজি সেই একেটা কথাই কৈছে আৰু 2019 চনত যেতিয়া কা আন্দোলন চলি আছিল সেই সময়তো মাটি বেচা কিনা কৰাৰ ক্ষেত্ৰত অৰ্থাৎ থলুৱা লোককহে মাটি কিনাৰ অনুমতি দিব লাগে এই সন্দৰ্ভত এখন আইনৰ পোষকতা 2019তে মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছিল কিন্তু তেনেধৰণৰ আইন 2019ৰ পৰা 2024 হ'ল এখন চৰকাৰ গৈ সোণোৱাল গৈ হিমন্ত বিশ্ব শৰ্মা আহিলে কিন্তু মাটি কিনা বেচাৰ ক্ষেত্ৰত কিন্তু তেনেধৰণৰ আইন প্ৰণয়ন কৰা দেখা নাপালোঁ এইখন চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মাৰ এইটো কাৰ্যকালৰ দুবছৰ আছে যিখিনি আজি তেওঁ কথা ক'লে সেইখিনি কথা কাম ৰূপায়ণ কৰিবলৈ আইনৰ প্ৰয়োজন হ'ব বিধেয়ক এখন আইনলৈ ৰূপান্তৰ কৰিব লাগিব বিধানসভাৰ মজিয়াত আৰু প্ৰয়োজন সাপেক্ষে সেই আইনখন গভৰ্ণৰ যোগেদি নহয় ৰাষ্ট্ৰপতিৰ যোগেদি অনুমোদন লাভ কৰিব লাগিব ৰাষ্ট্ৰপতিৰ পৰা অনুমোদন লাভ কৰাটো খুব ডাঙৰ কথা নহয় কিন্তু আইনখন এনেভাৱে আইনখনৰ যিখন বিধেয়কখনৰ যিটো খচৰা এনেভাৱে প্ৰস্তুত কৰিব লাগিব যাতে সেই খচৰা সংবিধানৰ পৰিপন্থী নহয় গতিকে অনাগত সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে কেনেদৰে তেওঁ আজি দিয়া প্ৰতিশ্ৰুতিকতা পূৰণ কৰে সেয়া লক্ষণীয় হ'ব বিশেষকৈ আমাৰ অসমত যি আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট আছে 1886 সেই ৰেগুলেশ্যন এক্টৰ মতে মাটি কিনা বেচা কৰা হয় আৰু সেই লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্টখন বহুবাৰ সংশোধনী কৰা হৈছিল 1908 চনত কৰা হৈছিলে 2009 চনতো এবাৰ কৰা হৈছিলে গতিকে সেই ধৰণৰ সংশোধনী কৰা হৈছে সময় যিমানেই বাগৰি গৈছে সময়ৰ সৈতে খোজ মিলাবলৈ সময়ৰ সৈতে খাপ খুৱাবলৈ সেই আইনখনক বহুবাৰ সংশোধনী কৰা হৈছে গতিকে সেই আইনখনৰ যোগেদি অসমৰ মাটি কিনা বেচাৰ প্ৰক্ৰিয়াটো পৰিচালিত হয় তাৰ সমান্তৰালকৈ বড়োলেণ্ডৰ কথাটো উল্লেখ কৰিছিলোঁ অসমত কেইখনমান জিলা হস্ত অনুসূচীত অন্তৰ্ভুক্ত কেইখনমান জিলা তাৰে বড়োলেণ্ডৰ 4খন জিলা অন্যতম কাৰ্বি আংলং আৰু ডিমা হাছাও অন্যতম উত্তৰ পূৰ্বাঞ্চলৰ 4 ৰাজ্য মূলতে অসম ত্ৰিপুৰা মেঘালয় আৰু মিজোৰাম এই 4 ৰাজ্যত হস্ত অনুসূচীত কিছু অঞ্চল অন্তৰ্ভুক্ত কৰি থোৱা আছে আৰু হস্ত অনুসূচীত যিবোৰ অঞ্চল অন্তৰ্ভুক্ত কৰি থোৱা আছে সেই অঞ্চলসমূহৰ এখন কাউন্সিল থাকে অৰ্থাৎ তেওঁলোকে নিজকে নিজেই গভৰ্ণ কৰে স্বায়ত্তশাসিত আমি সকলোৱে জানো তাৰ সমান্তৰালকৈ সেই অঞ্চলসমূহত যিসকল লোকৰ কাৰণে সেই অঞ্চলসমূহ নিৰ্ধাৰিত কৰা হৈছে হস্ত অনুসূচীত অন্তৰ্ভুক্ত কৰা হৈছে সেইসকল লোকক বিশেষ কিছুমান সুযোগ সুবিধা প্ৰদান কৰা হয় উদাহৰণস্বৰূপে কাৰ্বি আংলঙত কাৰ্বিসকল ডিমাছাসকলৰ কাৰণে বিশেষ সা সুবিধা আছে তেওঁলোকৰ স্থানলৈ গৈ
আন বাহিৰৰ লোকে মাটি ক্ৰয় কৰিব নোৱাৰে, অৰ্থাৎ শোণিতপুৰ জিলাৰ এজন ব্যক্তিয়ে গৈ পেলাই কাৰ্বি আংলঙত মাটি ক্ৰয় কৰিব নোৱাৰে ইত্যাদি ইত্যাদি। মেঘালয়তো অনুৰূপ নিয়ম, শ্বিলঙৰ এটা সৰু অংশ বাদ দি সমগ্ৰ শ্বিলং ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত। গতিকে বাহিৰৰ লোকে গৈ শ্বিলঙত ব্যৱসায় বাণিজ্য কৰিব নোৱাৰে। যি মাটি সেইবোৰ ৰাজ্যৰ সেই মাটিসমূহ সংৰক্ষিত কৰি থোৱা হৈছে মেঘালয়ৰ খাচী, গাৰো আৰু জয়ন্তে লোকৰ কাৰণে, কাৰ্বি আংলঙৰ কাৰ্বি লোকৰ কাৰণে, ডিমা হাছাও ডিমা লোকৰ কাৰণে, বড়োলেণ্ডত বড়ো লোকসকলৰ কাৰণে। কিন্তু বড়োলেণ্ডত প্ৰায় আজিৰ তাৰিখত জনসংখ্যা 30 লাখমান হ'ব। 30 লাখৰ 30% এচ টি, 30% এচ টি। আজিৰ তাৰিখত যিহেতু চেঞ্চাছ হোৱা নাই, সঠিক তথ্যটো পৰিসংখ্যানটো কোৱাটো দিগদাৰী, কিন্তু 10-12 লাখমান বড়ো সম্প্ৰদায়ৰ লোক, 10 লাখ বড়ো সম্প্ৰদায়ৰ লোক বড়োলেণ্ডত আছে। কিন্তু 30% অনুসূচিত জনজাতি তালিকাত অন্তৰ্ভুক্ত লোক আছে বড়োলেণ্ডত। অন্য লোকসকলো আছে, মই কোচ ৰাজবংশীৰ বিষয়টো উল্লেখ কৰিলোঁ। গতিকে কোচ ৰাজবংশী লোকসকল ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত বড়োলেণ্ডত এটা পৰ্যায়লৈ বঞ্চিত হোৱা পৰিলক্ষিত হৈছে, কাৰণ তেওঁলোকে মৰ্যাদাও পোৱা নাই শ্বিডুল ট্ৰাইবৰ। কিন্তু তেওঁলোকৰ কাৰণে এখন ডেভেলপমেণ্ট কাউন্সিল ইতিমধ্যে দিয়া হৈছে, কমতাপুৰ কাউন্সিল, এখন অট'নমাছ কাউন্সিল এখন দিয়া হৈছে, কমতাপুৰ অট'নমাছ কাউন্সিল। সেই কমতাপুৰ অট'নমাছ কাউন্সিলৰ যোগেদি কোচ ৰাজবংশী লোকসকলে বিশেষকৈ নিম্ন নামনি অসমৰ কিছু কিছু অঞ্চলত তেওঁলোকে কিছু অধিকাৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু নিজকে নিজেই গভাৰ্ণ কৰিবলৈ, স্বায়ত্ব শাসন কৰিবলৈ তেওঁলোক এটা পৰ্যায়লৈকে যাবলৈ সক্ষম হৈছে। প্ৰিয় দৰ্শক, মাটি এটা সংবেদনশীল বিষয়, মাটিৰ কাৰণেই যুদ্ধ, মাটিৰ কাৰণেই সকলো। গতিকে মাটিক লৈ কিছু নতুন নিয়ম, বিশেষকৈ মাটি বেচা কিনাক লৈ কিছু নতুন নিয়ম অসমৰ মুখ্যমন্ত্ৰীয়ে প্ৰৱৰ্তন কৰিব বিচাৰিছে। কিন্তু যদি এনেধৰণেও ভবা যায়, অসমৰ ছয় জনগোষ্ঠীক যদি জনজাতিৰ মৰ্যাদা দিয়া যায়, অসমৰ ছয় জনগোষ্ঠীক যদি জনজাতিৰ মৰ্যাদা দিয়া যায়, যি মৰ্যাদা তেওঁলোকে বহু বছৰৰ পৰা বিচাৰি আছিলে, তেতিয়াও কিন্তু অসমখনক এখন ট্ৰাইবেল ষ্টেট হিচাপে ঘোষণা কৰাৰ অৱকাশ আছে। বা অসমৰ খিলঞ্জীয়া লোকসকলক যদি সাংবিধানিক অধিকাৰ দিয়া যায়, তেতিয়াও অট'মেটিকেলি এই যি মাটিৰ অধিকাৰ, সেই মাটিৰ অধিকাৰ অসমীয়া লোকলৈ, অসমৰ খিলঞ্জীয়া লোকলৈ হস্তান্তৰ হোৱাৰ সম্ভাৱনা আছে। গতিকে এনেবোৰ কামৰ যোগেদিও মুখ্যমন্ত্ৰীয়ে যিটো কাম কৰিব বিচাৰিছে সেই কাম কৰিব পৰা যায়, জটিলতা কম হ'ব তৎসত্ত্বেও। কিন্তু যি এক উদ্দেশ্য হাতত লৈ মুখ্যমন্ত্ৰী এই কাম কৰিবলৈ আগবাঢ়িছে, সেই উদ্দেশ্যটো হৈছে খিলঞ্জীয়াৰ হাতত যাতে মাটি থাকে, সেইটো হৈছে অন্যতম উদ্দেশ্য তেওঁ কোৱা মতে। গতিকে কাৰ্যকৰী কেনেকৈ কৰিব অনাগত সময়ত সেয়া লক্ষণীয় হ'ব। মাটি এটা সংবেদনশীল বিষয় বুলিয়ে কৈছোঁ। আপোনালোকৰ এই সন্দৰ্ভত মতামত কি ক'ব বিচাৰিব? এই যি নতুন নিয়ম মুখ্যমন্ত্ৰীগৰাকীয়ে অনাৰ পোষকতা কৰিছে, সেই নিয়মক লৈ আপোনালোকৰ মন্তব্য কি, প্ৰত্যুত্তৰ দিয়ক। এই বিশ্লেষণ কেনে পালে জনাওক, আমাৰ সৈতে সংযুক্ত হওক, আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত সংযুক্ত হৈ মন্তব্য কৰক। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। নিতান্তই মুখ্যমন্ত্ৰী ভাষণৰ প্ৰতিক্ৰিয়া আহিব, ইতিমধ্যে প্ৰতিক্ৰিয়া আহিবলৈ আৰম্ভ কৰিছে। যিহেতু তেওঁ এই কথাকেইটা ইতিমধ্যে তেওঁ ৰাজহুৱা কৰিছে, কৰাৰ পোষকতা কৰিছে, গতিকে অনাগত দিনকেইটাত এই বিষয়কেইটাৰ সন্দৰ্ভত বহু আৰু অন্য প্ৰতিক্ৰিয়া আহিব আৰু আমি বিশ্লেষণ কৰাৰ অৱকাশ পাম। মূল বিষয়টো হৈছে মাটিৰ ক্ষেত্ৰত এই নিয়মকেইটা অনাৰ দিশত কি পদক্ষেপ মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিব, আইন কেনেকৈ গৃহীত কৰিব, আইনৰ যি বিধেয়কৰ খচৰাখন কেনেধৰণৰ হ'ব সেয়া লক্ষণীয় হ'ব, আৰু বিধেয়কখন যেতিয়া প্ৰস্তুত কৰা হ'ব সেই বিধেয়কখন যাতে সংবিধানৰ পৰিপন্থী নহয় সেই কথাটো লক্ষ্য ৰাখিব লাগিব। গতিকে বিধেয়কখন আইনলৈ ৰূপান্তৰ কৰাৰ পিছত স্বাভাৱিকতে সেই আইনখন অসাংবিধানিক বুলি কিছু লোক উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ যাব, আৰু উচ্চতম ন্যায়ালয়ৰ মজিয়া যদি আইনখনে মুখ ঠেকেচা নাখায়, এখন ফুল প্ৰুফ আইন অসম বিধানসভাত গৃহীত হয়, সেই কথা কেনেকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বা অসম চৰকাৰে সুনিশ্চিত কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু নতুন কথা নহয়, ইয়াৰ ভিতৰৰ বহুকেইটা কথা 2019 চনতে মুখ্যমন্ত্ৰীয়ে কৈছিলে, তেতিয়া তেওঁ ফাইনেন্স মিনিষ্টাৰ আছিলে, মুখ্যমন্ত্ৰী নাছিলে। মুখ্যমন্ত্ৰী তেতিয়াও তেওঁ কৈছিলে, কিন্তু 5 বছৰ কাল পাৰ হৈ গ'ল, কিন্তু তেওঁ সেই কামবোৰ ৰূপায়ণ কৰা নহ'ল। আৰু বিশেষকৈ আন ধৰ্মৰ লোকক মাটি বিক্ৰী কৰিলে NOC নিদিয়াৰ এক যি নিৰ্দেশ যোৱা মাৰ্চ মাহতে প্ৰদান কৰা হৈছিলে, গতিকে সেই নিৰ্দেশক এখন পূৰ্ণ পৰ্যায়ৰ আইনলৈ কেনেকৈ ৰূপান্তৰ কৰে সেয়া লক্ষণীয় হ'ব। প্ৰিয় দৰ্শক, এই সন্দৰ্ভত যি প্ৰতিক্ৰিয়া আহিব, যি মন্তব্য আমি দেখুৱাই থাকিম আপোনালোকক, অৱকাশ স্বাভাৱিকতে পাম অনাগত দিনকেইটাত এই বিষয়টোত আৰু আলোচনা কৰিবলৈ, আৰু বিশ্লেষণ কৰিবলৈ। গতিকে আমাৰ সৈতে সংযুক্ত হৈ থাকক, মন্তব্য কৰক, আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। কেৱল এই বাতৰিয়ে নহয়, দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম।